মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকৰ কাৰণে ক্লাছ টেনৰ 8.3ৰ দুই নম্বৰৰ দুটা অংক আছে প্ৰমাণ কৰিব লাগে যে বা দেখুৱাব লাগে যে দুটা ছাইড আছে লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড তে সেই দুটা অংক মই আজি কৈ দিম অতি সহজ নিয়মেৰে অতি সহজ পদ্ধতিৰে মই কৰি দিম তোমালোকে অলপ চাবা মই কৰি দি আছোঁ অতি সহজেৰে সব প্ৰথম এটা দি আছে তোমালোকৰ 10 48 10 23 10 42 10 67 ডিগ্ৰী এইটো দেখুৱাব লাগে যে বা দেখুৱা যে লাষ্টত অন প্ৰমাণ কৰিব লাগিব লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড এইটো লেফ্ট হেণ্ড ছাইড এইখিনি দিয়া আছে তোমালোকৰ এইখিনি দিয়া আছে ৰাইট হেণ্ড ছাইড জিৰ' প্ৰমাণ কৰিব লাগিব মই প্ৰথমতে কৰি দি আছোঁ চাই লোৱা নম্বৰ ওৱান লেফ্ট হেণ্ড ছাইড লেফ্ট হেণ্ড ছাইড লৈ আছোঁ তোমালোকৰ কি দিয়া আছে 10 48 10 23 10 42 10 67 এতিয়া লেফ্ট হেণ্ড ছাইড লৈছোঁ মই ৰাইট হেণ্ড ছাইড প্ৰমাণ কৰিম এক নম্বৰটা মই কৰি দি আছোঁ চোৱা 10 48 10 42 এটা ছাইডত ল'বা 10 23 10 67 এটা ছাইডত ল'বা তোমালোকে এটা কাম কৰা 10 90 মাইনাছ 42 ল'বা লাষ্টত যিটো থাকে এইটো ল'বা এইটো ছেম থাকিব 10 42 ডিগ্ৰী এইটো তোমালোকে কাম কৰিবা এইটো তোমালোকে 10 90 মাইনাছ 67 ল'বা আৰু 10 67 ছেম থাকিব তে এটা কাম কৰিবা 10 90 থকাৰ কাৰণে কি হ'ব কোৱাৰ্ট হ'ব 42 আছে ইয়াতে 42 হ'ব আৰু ইনটু 10 42 থাকিব ইনটু তোমালোকে 10 90 থকাৰ কাৰণে কি হ'ব কোৱাৰ্ট হ'ব ইয়াতে 67 আছে 67ই হ'ব ইনটু 10 67 তে এটা কাম কৰিবা ওৱান দিয়াৰ লগে লগে কোৱাৰ্টটা কি যাব 10 হ'ব 10 42 ইনটু তোমালোকৰ ইয়াতে দিয়া আছে 10 42 ইনটু তোমালোকে এইটো ওৱান বাই কৰি দিবা ওৱান বাই কৰি দিয়া তাতে 10 হ'ব 10 67 ইনটু 10 67 ছেম থাকিব এটা চেঞ্জ কৰিব এটা ছেম থাকিব এইটো এইটো কেঞ্চেল কৰিব পাৰিবা এইটো এইটো কেঞ্চেল কৰিব পাৰিবা কিমান থাকে ওৱান ইনটু ওৱান এতিয়া ওৱান এইটো ৰাইট হেণ্ড ছাইড ৰাইট হেণ্ড ছাইড এতিয়া মোক প্ৰমাণ কৰি দিছিল ওৱান মই এইটো ওৱানেই প্ৰমাণ কৰি দিছোঁ এতিয়া দুই নম্বৰটো কৰি দি আছোঁ লেফ্ট হেণ্ড ছাইড দুই নম্বৰ লগত তোমালোকৰ দিয়া আছে দুই নম্বৰ কছ 38 কছ 52 ডিগ্ৰী মাইনাছ তোমালোকৰ দি আছে ছাইন 38 আৰু এটা দি আছে ছাইন 52 ডিগ্ৰী এতিয়া এই দুটা দি আছে লেফ্ট হেণ্ড ছাইডত তে তোমালোকে চাই ল'বা পূৰণ কৰিব লাগে ৰাইট হেণ্ড ছাইড জিৰ' তেতিয়া এতিয়া লেফ্ট হেণ্ড ছাইড লৈছোঁ কছ 90 মাইনাছ তোমালোকে এইটো ল'বা 52 তে 52 ল'বা কছ 90 মাইনাছ ইয়াতে 38 আছে 38 ল'বা লাষ্টৰ পৰা আহিবা লাষ্টত 52 আছে প্ৰথমটা কছ কছে থাকিব তোমালোকে 90 কৰাৰ লগৰ লগত মাইনাছ এই লাষ্টত 52 আছে 52 ল'বা কছ কছে থাকিব 90 মাইনাছ 38 ল'বা লাষ্টৰ পৰা আহিবা এই দুটা ছেম থাকিব ছাইন 38 ছাইন 52 ছেম থাকিব
सेम থাকিবো তোমালোকে cos cos থাকিবো 90 মাইনাস লাস্ট ওপৰ আহিবা 52 cos cos থাকিবো 90 মাইনাস 38 বুজি পাইছা তে তে এতে sin 38 থাকিবো sin 52 sin 52 থাকিবো তোমালোকে এটা কাম কৰিবা cos 90 আছে তোমালোকে cos 90 আছে এটো কি কৰিবা sin cos 90 থাকার কারণে sin হবো এতে 52 আছে 52 सेम থাকিবো cos 90 আছে কি হবো sin হবো এতে 38 আছে 38 হবো মাইনাস sin 38 सेम থাকিবো sin 52 सेम থাকিবো তে তোমালোকে sin 52 sin 52 ক্যানসেল sin 38 sin 38 ক্যানসেল কি থাকে 0 এটো রাইট হ্যান্ড সাইড এনে কই অতি হস পদ্ধতিরে করিব পারিবে মই দুটো অঙ্ক করে দিয়াছো 8 পয়েন্ট করে দিয়া হল 8.3 এর দুটো করে দিয়াছো ভালো করে চাই লবা।